নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত্বা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো দৰ্শকসকল আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ তেলেংগানাত ৱাই চি নিজামক তোলা ধুনা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দক্ষিণ ভাৰতৰ ৰাজ্য তেলেংগানাত আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অগ্নিবৰ্ষী ভাষণ দিয়ে শেহতীয়াকৈ তেলেংগানা চৰকাৰে গ্ৰহণ কৰা জিঅ' 371 বিৰোধিতা কৰিবলৈ আজি তেলেংগানাত উপস্থিত হয় অসমৰ মুখ্যমন্ত্ৰী তথা বিজেপি নেতা হিমন্ত বিশ্ব শৰ্মা তেলেংগানাৰ ৱাৰাংগলৰ বিষ্ণুপ্ৰিয়া বাগিচাত অনুষ্ঠিত সভাত ভাষণ দি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৱাৰাংগলৰ এখন জনসভাত ভাষণ দি কয় যে নিজামৰ উত্তৰাধিকাৰী প্ৰথা একেবাৰে নোহোৱা হৈ পৰিব আৰু নিজাম তথা ৱাই চিৰ নাম মচ খাই যাব হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যিধৰণে অনুচ্ছেদ 370 বাতিল কৰা হৈছিল ৰাম মন্দিৰৰ নিৰ্মাণ আৰম্ভ হৈছিল ইয়াতো নিজামৰ নাম ৱাই চিৰ নাম লিখা হ'ব সেইদিনলৈ আৰু বেছিদিন নাই তেওঁ লগতে কয় ভাৰতে কেতিয়াও তেনে লোকক গ্ৰহণ নকৰে যিসকল ছদ্মবেশী ধৰ্মনিৰপেক্ষতা আৰু সাম্প্ৰদায়িক ৰাজনীতি কৰে ভাৰতৰ ইতিহাসত কোৱা হৈছে যে বাবৰ ঔৰংগজেব আৰু নিজামে বেছিদিন জীয়াই থাকিব নোৱাৰে মই নিশ্চিত যে নিজামৰ উত্তৰাধিকাৰী প্ৰথা সম্পূৰ্ণৰূপে স্তব্ধ হ'ব আৰু ভাৰতীয় সভ্যতাৰ ওপৰত আধাৰিত এক নতুন সংস্কৃতিৰ উদ্ভৱ হ'ব বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য প্ৰকাশ কৰিছে উল্লেখ্য যে তেলেংগানাৰ চৰকাৰে শেহতীয়াকৈ কৰ্মচাৰী বিৰোধী জিঅ' 371 নীতি গ্ৰহণ কৰিছে এই নীতিৰ বিৰোধিতা কৰিবলৈ কেন্দ্ৰীয় নেতৃত্বৰ নিৰ্দেশত হিমন্ত বিশ্ব শৰ্মাই আজি তেলেংগানাৰ জনসভা এখনত ভাগ লয় জিঅ' 371ৰ বিৰুদ্ধে ৰাজ্যখনৰ প্ৰতিবাদকাৰী কৰ্মচাৰীসকলে অভিযোগ কৰিছে যে তেলেংগানা চৰকাৰে তেওঁলোকৰ পৰামৰ্শ অবিহনে নতুন ব্যৱস্থা অনুসৰি চাকৰি আবণ্টন আৰু স্থানান্তৰ সন্দৰ্ভত আমূল পৰিৱৰ্তন আনিব বিচাৰিছে দুই নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে লিংগ পৰিৱৰ্তন কৰি দেহ ব্যৱসায় পিছত আৰক্ষীৰ জালত পুৰুষৰ পৰা মহিলা হোৱা চাৰি ধৃত পুনৰ আৰক্ষীৰ জালত পৰিল দেহ ব্যৱসায়ৰ লগত জড়িত একাংশ যুৱক যুৱতী এই ঘটনা মধ্যপ্ৰদেশৰ ইন্দোৰৰ জানিব পৰা মতে আৰক্ষীয়ে এটা স্পা চেণ্টাৰত অভিযান চলাই আটক কৰে একাংশ যুৱক যুৱতীক এই ঘটনাৰ তদন্তত এক ভয়ংকৰ ঘটনা পোহৰলৈ আহে আৰক্ষীয়ে জনায় যে স্পা চেণ্টাৰৰ পৰা 10 যুৱতী আৰু আনগৰাকী যুৱকক গ্ৰেপ্তাৰ কৰে ইয়াৰে 7 যুৱতী থাইলেণ্ডৰ আছিল আৰু 4 নিজৰ লিংগ পৰিৱৰ্তন কৰিছিল পাছপৰ্টত তেওঁলোকৰ পৰিচয় যুৱক হিচাপে আছে অন্য 3 বিৰুদ্ধে তদন্ত চলি আছে আৰক্ষীয়ে জনায় যে এই 4 যুৱকে তেওঁলোকৰ লিংগ পৰিৱৰ্তন কৰি দেহ ব্যৱসায় আৰম্ভ কৰিছিল তেওঁলোকে কেইবাদিনো ধৰি ব্যৱসায় কৰাৰ পিছত গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে দৰ্শকসকল 3 খবৰটি হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত নতুন দিল্লীত কোভিড পৰ্যালোচনা বৈঠক আজি দেশৰ ৰাজ্যসমূহৰ স্বাস্থ্যমন্ত্ৰীসকলৰ সৈতে বৈঠকত মিলিত হ'ব কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে দেশত এতিয়া আৰম্ভ হৈ গৈছে কোভিডৰ তৃতীয় ঢৌ দেশৰ 21 ৰাজ্যত এতিয়া কোভিডে আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে ৰাজ্যই ৰাজ্যই কোভিডৰ অতি মাৰাত্মক অমিক্ৰণক ৰোধ কৰিবলৈ বিভিন্ন কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে এনে বিষম পৰিস্থিতিৰ মাজতে আজি সন্ধিয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নতুন দিল্লীত অনুষ্ঠিত কৰে কোভিড পৰিস্থিতি সম্পৰ্কীয় এক পৰ্যালোচনা বৈঠক ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে অনুষ্ঠিত কোভিড-19 পৰ্যালোচনা বৈঠকত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডক্টৰ মনসুখ মাগুয়া তাৰ লগতে গৃহ সচিব অজয় কুমাৰ ভাল্লা কেবিনেট সচিব ৰাজীৱ গৌড়া আৰু অন্যান্য বিষয়াসকল উপস্থিত থাকে মোদীৰ অধ্যক্ষতাত আজি অনুষ্ঠিত কোভিড পৰ্যালোচনা বৈঠকৰ পিছতে অৰ্থাৎ আজি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীয়ে দেশৰ ৰাজ্যসমূহৰ স্বাস্থ্যমন্ত্ৰীসকলৰ সৈতে কোভিড পৰিস্থিতি সম্পৰ্কীয় বৈঠকত মিলিত হ'ব পুনৰবাৰ মিলিত হ'ব আজি উল্লেখ্য যে ভাৰতত আজিও অৰ্থাৎ যোৱাকালি কোভিড পৰিস্থিতি উদ্বেগজনক হৈ আছে আজি 1,59,632 লোক দেশত কোভিডত আক্ৰান্ত হৈছে এই সংক্ৰমণৰ হাৰ বিগত 224 ভিতৰত সৰ্বাধিক হিচাপে বিবেচিত হৈছে 4 খবৰটি হৈছে এটা ডাঙৰ খবৰ
উৰুকাত সান্ধ্যায়নৰ সময় সলনি কৰিবলৈ চৰকাৰক আহ্বান। উজান বজাৰৰ মাছ ব্যৱসায়ী সন্থাৰ উৰুকাৰ দিনটোত সান্ধ্যায়নৰ সময়ৰ সাল সলনি কৰিবলৈ চৰকাৰক আহ্বান। উজান বজাৰ মাছ ব্যৱসায়ী সন্থাৰ উৰুকাৰ বজাৰলৈ অহা আৰিত বা চিতলৰ সকলোতকৈ ডাঙৰ মাছটো মুখ্যমন্ত্ৰীক উপহাৰ হিচাপে দিব। উজান বজাৰ মাছ ব্যৱসায়ী সন্থাই কোভিডৰ সংক্ৰমণ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে জাৰি কৰা নতুন বিধি নিৰ্দেশনাত অসন্তুষ্টি প্ৰকাশ কৰিছে। উজান বজাৰ মাছ ব্যৱসায়ী সন্থাই নতুন নিৰ্দেশনা অনুসৰি নিশা 10 বজাৰ পৰা পুৱা 6 বজালৈ সান্ধ্যায়ন জাৰি কৰা হৈছে। উৰুকাৰ দিনটোত সান্ধ্যায়নৰ সময়ৰ সাল সলনি কৰিবলৈ চৰকাৰক আহ্বান জনাইছে সন্থাই। এই বিষয়ে সন্দৰ্ভত উজান বজাৰ মাছৰ বজাৰৰ সাধাৰণ সম্পাদক ভাস্কৰ দাসে কয় যে অত্যন্ত আগন্তুক ভোগালী বিহুৰ উৰুকাৰ দিনটোত সান্ধ্যায়নৰ সময়ৰ সাল সলনি কৰিব লাগে। উৰুকা উজান বজাৰ মাছ ব্যৱসায়ী সন্থাৰ ডাঙৰ উৎসৱ। ইয়াৰ প্ৰস্তুতি 6 মাহ আগৰ পৰা কৰা হয়। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ খাল বিহুৰ মাছ কেইদিনা এই বজাৰখনলৈ আহে। উৰুকাৰ বাবে 12 জনৰ নিশাই মাছবোৰ বজাৰলৈ আহে। উৰুকাৰ দিনা পুৱা 3 মান বজাৰ পৰা গ্ৰাহকৰ সমাগম হয় বজাৰখনত। সেয়েহে উৰুকাৰ দিনা সান্ধ্যায়নৰ সময় 2 ঘণ্টা হ'লেও আগুৱাই দিবলৈ চৰকাৰক ব্যৱসায়ী সন্থাই আহ্বান জনাইছে। ইপিনে উৰুকাৰ বাবে বজাৰখনলৈ প্ৰতি বছৰৰ দৰে এইবাৰো 90-100 টন মাছ আনিব। মৰিগাঁও, বৰপেটা, দৰং, তেজপুৰ, হাজো, নলবাৰী আদি স্থানৰ পৰা মাছবোৰ আহিব। আনহাতে ব্যৱসায়ী সন্থাই উৰুকাৰ বজাৰলৈ অহা আৰি বা চিতল সকলোতকৈ ডাঙৰ মাছটো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উপহাৰ হিচাপে দিব বুলিও জনায়। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰটি হৈছে মন্ত্ৰী বিধায়কে বনভোজ খাই বিহুক লৈ SOP দিয়াটো হাস্যকৰ। লুৰেণজ্যোতি গগৈৰ মন্তব্য, চৰকাৰৰ মন্ত্ৰী বিধায়কে বনভোজ খাই থকা সময়ত বিহুক লৈ কোভিড SOP দিয়াটো হাস্যকৰ আখ্যা লুৰেণজ্যোতি গগৈৰ। জনজাতিকৰণৰ বিষয়টোক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজনীতি কৰাৰো অভিযোগ লুৰেণজ্যোতি গগৈৰ। ৰাজ্যত কোভিড আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পোৱাত চৰকাৰে জাৰি কৰিছে নতুন SOP। নতুন SOP মানি চলিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই প্ৰদান কৰিছে কঠোৰ নিৰ্দেশ। এই নিয়ম বান্ধি দিয়াৰ পিছতে এতিয়া বহুতে বিষয়টোক লৈ তীব্ৰ সমালোচনা কৰিছে চৰকাৰক। সম্প্ৰতি ইয়াক লৈ সৰব হৈছে অসম জাতীয় পৰিষদৰ সভাপতি লুৰেণজ্যোতি গগৈ। চৰকাৰৰ মন্ত্ৰী বিধায়কে শ শ মানুহলৈ বনভোজ খাই থাকি বিহুক লৈ কোভিড SOP জাৰি কৰাটো হাস্যকৰ বুলি মন্তব্য জাতীয়তাবাদী শিবিৰৰ নেতাগৰাকীৰ। চৰাইদেউ জিলাৰ অন্তৰ্গত মাহমৰা সমষ্টিৰ খুমটাই চাহ বাগিচা ৰাজহুৱা প্ৰেক্ষাগৃহত দেওবাৰে অসম জাতীয় পৰিষদৰ মাহমৰা সমষ্টি সমিতিৰ বাৰ্ষিক অধিৱেশনত উপস্থিত থাকি নেতাগৰাকীয়ে সাংবাদিকৰ আগত কৰিলে এই মন্তব্য। ইয়াৰ উপৰি জনজাতিকৰণৰ বিষয় সন্দৰ্ভতো সৰব হয় অৰ্থাৎ লুৰেণজ্যোতি গগৈ। জনজাতিকৰণ বিষয়টোক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজনীতি কৰাৰ অভিযোগ কৰে তেওঁ। জনজাতিকৰণৰ বিষয়টোক লৈ চৰকাৰে বিভাজনৰ বীজ সিঁচি দিব খুজিছে আৰু মুখ্যমন্ত্ৰীৰ ভাষ্যত এই কথা প্ৰকাশ পাইছে বুলি মন্তব্য কৰে লুৰেণজ্যোতি গগৈ। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। ঋণ পৰিশোধ নকৰাৰ বাবে মহিলাক অপহৰণ কৰি নি 10 দিন উপজুপৰি ধৰ্ষণ পাষাণৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। দেশত তীব্ৰগতিত বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা, হত্যা ধৰ্ষণ আদিৰ ঘটনাই জৰ্জৰিত কৰিছে দেশখনক। ইয়াৰ মাজতে ৰাজস্থানৰ ৰাজল দেশৰ জিলাৰ পৰা এক ভয়ংকৰ ঘটনা পোহৰলৈ আহিছে। অভিযোগ অনুসৰি 25 বছৰীয়া এগৰাকী মহিলাই ঋণৰ পৰিশোধ নকৰাৰ বাবে অপহৰণ হৈছিল। কেৱল ইমানেই নহয়, মহিলাগৰাকীৰ চাহত নিচাযুক্ত দ্ৰব্য দি অচেতন কৰি দিল্লীলৈ নি ধৰ্ষণ কৰে। অভিযোগ অনুসৰি অভিযুক্ত সঞ্জয় নেধুৱালে মহিলাগৰাকীৰ অশ্লীল ভিডিঅ' ৰেকৰ্ড কৰে আৰু ভাইৰেল কৰাৰ বাবুকি দি প্ৰায় 10 দিন ধৰ্ষণ কৰে। মহিলাগৰাকীয়ে এই সন্দৰ্ভত এজাহাৰ দাখিল কৰে। আৰক্ষীৰ মতে মহিলাগৰাকীয়ে সাময়িক ঋণ লৈছিল। তেওঁ কিস্তি হিচাপত সঞ্জয়ৰ ওচৰত ঋণ পৰিশোধ কৰি আছিল, কিন্তু কৰোণাৰ বাবে তেওঁলোকৰ আৰ্থিক সমস্যাই দেখা দিছিল, যাৰ বাবে ঋণ পৰিশোধ কৰিব পৰা নাছিল। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। পঞ্জাৱৰ প্ৰতিবাদকাৰীয়ে প্ৰধানমন্ত্ৰীক আবদ্ধ কৰি থোৱা কাৰ্য নাটকৰ বাহিৰে আন একো নহয় দেৱব্ৰত শইকীয়াৰ মন্তব্য। কংগ্ৰেছৰ দেৱব্ৰত শইকীয়াই এটা ডাঙৰ মন্তব্য কৰিছে। পঞ্জাৱৰ ফিৰোজপুৰত বুধবাৰে প্ৰতিবাদকাৰীয়ে প্ৰধানমন্ত্ৰীক আবদ্ধ কৰি থোৱা কাৰ্য এক নাটকৰ বাহিৰেও আন একো নহয়। এই মন্তব্য বিৰোধী দলপতি তথা নাজিৰা সমষ্টিৰ বিধায়ক দেৱব্ৰত শইকীয়াৰ। মোদীৰ জনপ্ৰিয়তা হ্ৰাস হৈ আহিছে, সেয়েতে নাটক ৰচনা কৰিছে বিজেপিয়ে।
দ্বিতীয়তে যিখন সভাত 70,000 মানুহ হ'ব বুলি কৈছিল সেইখন সভাত 7,000 মানুহৰো সমাবেশ নোহোৱাত নৰেন্দ্ৰ মোদীয়ে নাটক কৰিলে শিৱসাগৰত কংগ্ৰেছৰ যোগদান কাৰ্যসূচীত এইদৰে সমালোচনাত মুখৰ হৈ পৰে দেৱব্ৰত শইকীয়া উল্লেখযোগ্য যে পৌৰসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে শিৱসাগৰত এতিয়া ইটোৰ পিছত সিটো ৰাজনৈতিক দলে আৰম্ভ কৰিছে যোগদান কাৰ্যসূচী বিগত দুদিনত বিজেপি আৰু ৰাইজৰ দলে নতুন সদস্য ভৰ্তি তথা যোগদান কাৰ্যসূচী গ্ৰহণ কৰাৰ পিছত দেওবাৰে শিৱসাগৰৰ জিলা কংগ্ৰেছৰ উদ্যোগত অনুষ্ঠিত হয় যোগদান কাৰ্যসূচী শিৱসাগৰ ৰাজীৱ ভৱনত নাজিৰা সমষ্টিৰ বিধায়ক তথা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ উপস্থিতি শতাধিক বিজেপি কৰ্মীয়ে যোগদান কৰে কংগ্ৰেছত দৰ্শকসকল আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ যদি ভিডিঅ'কেইটা শুনি ভাল লাগিছে অৰ্থাৎ খবৰকেইটা শুনি ভাল লাগিছে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম জয় আই অসম জয় হিন্দ বন্দে মাতৰম